So guys, yes চাওক এবাৰ আমি xৰ মান 0 ধৰি আনসাৰটো 3 পালো। এবাৰ আমি xৰ মান -1 ধৰিম। -1 ধৰিলে ইয়াৰ আনসাৰটো কি ওলাব এটা আমি ওলাই চাম। হল সো লিখি লওঁ কি আছে এইবিলাক। ইয়াত আকৌ আমি ধৰিম 2 নম্বৰ যেটো সলিউশন হ'ব। 2 নম্বৰ যেটো সলিউশন হ'ব ইয়াত আকৌ ধৰিম p of x বহুপদটো যেটো আছিল এই বহুপদটো 5x minus 4x square plus 3 এই বহুপদটো ইয়াত লিখি দিম 5x minus 4x square plus 3 লিখি দিলো। এটো আছিল 5x minus 4x square plus 3 হল। মানে বহুপদটো একেবাৰে ইজি দিয়া আছে, মই আগতো কৈছো একেবাৰে ইজি। কেৱল আমি x য'ত x আছে x ৰ ঠাইত আমি মানকেইটা বহাই কৰিলে হৈ গ'ল। বহুতে ইজি অংকটো বহুতে ইজি। আৰু এনেকুৱা অংক ক্লাস 9ত দিয়া আছে আৰু মই কৈছো কি এইবিলাক অংক ক্লাস 6 7তে শিকোৱা হয় ল'ৰা ছোৱালী বিলাকক। হল x ৰ মান দিয়া থাকে মানকেইটা ওলাব লাগে। হল এটো এক্সাৰসাইজ 2.2 যে ক্লাস 9ৰ সেই কাৰণে অলপ ইজি দিয়া আছে, কিন্তু ক্লাস 9ৰ যেটো এক্সারসাইজ 2.3 বা 2.4 বা 2.5 আছে সেইবিলাকহে এই যেটো পার্ট আছে ক্লাস 9ৰ যেটো দ্বিতীয় নম্বৰ পার্ট আছে তৃতীয় নম্বৰ পার্টৰ মেন অংক হল সেইবিলাক। এইবিলাক কেৱল নমুনা এটা হল। সেইবিলাক অংক পাৰিবৰ কাৰণে আমি এইবিলাক আগৰ কথাবিলাক আমি ৰিকল কৰিব লাগে, মনত পেলাব লাগে, পুনৰ আলোচনা কৰিব লাগে, তেতিয়াহে আগৰ বিলাক কৰিবৰ কাৰণে সুবিধা হ'ব। ঠিক আছে, সো গাইস বলক এতিয়া আমি এইটো বহাই চাওঁ কি হয় মানটো। ঠিক আছে বহাই চাওঁ। চাওক এইবাৰ আমি কি ধৰি আছো, এইবাৰ আমি ধৰি আছো x ৰ মান -1 হল। -1 ধৰি আছো x ৰ। ঠিক আছে -1 ধৰি আমি কৰি চাওঁ। p মই পেনটো সিলেক্ট কৰি লওঁ। এইটো চাওক p ইয়াত চাওক x আছে, এই x ৰ ঠাইত আমি কি ধৰিছো -1। এবাৰ লিখিব লাগিব -1 লিখিলো। তাৰপিছত সমান চিন আছে, সমান চিন। ইয়াত আছে 5 into x, 5 into x আছে, 5 into x ক আমি 5 into এই যে x আছিল ইয়াত x ৰ মানটো আমি -1 ধৰিছো, সেই কাৰণে আমি x ৰ মানটো উঠাই দিম, x টো উঠাই দিম আৰু -1 টো যেটো পাইছিলো x ৰ মান সেইটো বহাই দিম। হল তাৰপিছত চাওক ইয়াত মাইনাস আছে, মাইনাস 4 into x square আছে। 4 into x square মানে কি 4 into x square আছে। x square মানে কি -1 square হ'ব, কাৰণ x ৰ মান হল 1 -1 square হৈ যাব। x ৰ মান -1 হয় সেইকাৰণে -1 square হৈ যাব। তাৰপিছত +3 আছে, +3 এতিয়া সমাধান কৰিলে কি হ'ব। এতিয়া চাওক ইয়াত 5 ইয়াত আছে 1 মানে 5 1 গুণ 5 5 1 গুণ 5 লিখি দিলো। 5 1 গুণ 5 লিখি দিলো আৰু চাওক 5 ৰ আগত একো চিহ্ন নাই মানে প্লাস চিহ্ন আছে আৰু মাইনাস 1 ৰ আগত আছে মাইনাস। প্লাসে মাইনাসে কি হ'ব মাইনাসে হ'ব, হয় না নহয় মাইনাস হ'ব। তাৰপিছত ইয়াত চাওক এই মাইনাস চিহ্ন আছে, এই মাইনাস চিহ্ন আছে আৰু ইয়াত চাওক -1 স্কয়ার আছে। মই প্ৰথমতে -1 স্কয়ারটো কৰি লৈছো। -1 স্কয়ার মানে হ'ল যে -1 দুটা পূৰণ হৈ থাকিব। -1 দুটা পূৰণ কৰিলে চাওক এই মাইনাস আৰু এই মাইনাস চিহ্নটো কি হ'ব প্লাস হৈ যাব, মাইনাসে মাইনাসে প্লাস। তাৰপিছত ইফালে 1 আৰু ইফালে 1 মানে 1 1 গুণ 1 অথবা +1 হৈ যাব। এই 1 স্কয়াৰৰ মান +1 আৰু ইয়াত আছে মাইনাস, এই মাইনাস আৰু এই প্লাসটো কি হৈ যাব প্লাসে মাইনাসে মাইনাস আৰু 4 সৈতে 1 পূৰণ কৰি দিলে 4 1 গুণ 4 গুণ 4। তাৰপিছত চাওক +3 আছে, +3 আছে আমি +3 লিখি দিলো। এতিয়া চাওক কি আছে, এটা আছে -5 এটা আছে -4 আৰু এটা আছে +3। এতিয়া আমি কি কৰিম, এতিয়া এই মানে এই অংকটো অলপমান আছে আৰু একো নাই এই অংকটো। যে চাওক এই -5 আৰু -4 যে আছে মানে মাইনাসত থকা মান কেইটা কি আছে, এটা আছে -5 আৰু এটা আছে -4 হল। যে মাইনাসৰ খিনি আগতে যোগ কৰি ল'ব লাগিব। চাওক ইয়াতো মাইনাস চিন আছে, ইয়াতো মাইনাস চিন আছে, মাইনাস মাইনাস একে চিন আছে, মানে একে চিন থাকিলে সংখ্যা দুটা যোগ কৰিব লাগে।
একে চিন থাকিলে সংখ্যা দুটা যোগ কৰি দিব লাগে চাওক ইয়াতো মাইনাস আছে ইয়াতো মাইনাস আছে মানে মাইনাস মাইনাস একে চিন আছে একে চিন থাকিলে আমি সংখ্যা দুটা যোগ কৰি দিম এটা যোগ কৰি দিও ইয়াত আছে 5 ইয়াত আছে 4 5 আৰু 4 এ 9 হ'ব এটা চাওক দুইটা সংখ্যাৰ আগতে মাইনাস চিন আছে সেইকাৰণে আমি এই আনসাৰ যেটো পাইছো 9 9 ৰ আগতে মাইনাস চিন দিব লাগিব হল অথবা এই -5 -4 যোগ কৰি আমি -9 পাম এটা আমি লিখি দিলো -9 তাৰ পিছত চাওক +3 আছে +3 এতিয়া চাওক -9 +3 এটুক মই ইয়াত লিখিছো এটা আছে -9 আৰু এটা আছে +3 হল ইয়াত আছে +3 এতিয়া চাওক এইটো কেনেকৈ কৰিব চাওক এটাৰ আগত প্লাস আৰু এটাৰ আগত মাইনাস আছে মানে বেলেগ বেলেগ চিন আছে এটাৰ আগত প্লাস এটাৰ আগত মাইনাস বেলেগ বেলেগ চিন হৈ গল বেলেগ বেলেগ চিন হলে বিয়োগ কৰিব লাগিব আমি হল এতিয়া বিয়োগ এই কথাটো মনত ৰাখিব যে বিয়োগ সদায় আমি ডাঙৰৰ পৰা সৰুটোহে কৰিব পাৰো ডাঙৰৰ পৰা সৰুটো কৰিব পাৰো কেতিয়াও সৰুটোৰ পৰা আমি ডাঙৰটো বিয়োগ কৰিব নোৱাৰো হল সেইকাৰণে ইয়া চাওক -9 টো সৰু হয় আৰু +3 টো -9 টো ডাঙৰ হয় আৰু +3 টো সৰু হয় আমি কি কৰিম 9 ৰ পৰা 3 টো বিয়োগ কৰিম 9 ৰ পৰা 3 বিয়োগ কৰিলে কিমান পাম 9 ৰ পৰা 3 বিয়োগ কৰিলে পাম আমি 6 লিখি দিলো এতিয়া চাওক ডাঙৰ সংখ্যাৰ আগত কি চিন আছে ডাঙৰ সংখ্যাৰ আগত যিটো চিন থাকিব সেই চিনটো এই যেটো আনসাৰ পাব সেই আনসাৰৰ আগত লিখিব লাগিব এছাৰো ডাঙৰ সংখ্যা 9 ৰ আগত মাইনাস আছে আনসাৰ আগতো মাইনাস অথবা -6 তে ইয়াৰ আনসাৰটো আমি পাই যাম -6 সো গাইস চালেনে এতিয়া এই 2 নম্বৰ যেটো আছিল আমাৰ x ৰ মান -1 বহাব লাগে আমি x ৰ মান -1 বহালো আৰু x ৰ মান -1 বহাৰ লগে লগে এই বহুপদ যেটো আছিল এই বহুপদটো -x 5x - 4x² + 3 এই বহুপদৰ আমি মান পালো -6 সো একেবাৰে ইজি এইবিলাক অংক তাৰ পিছত লাষ্টত আৰু এটা আছে 3 নম্বৰটো x + 2 এইটো আপোনালোকৰ কাৰণে মই থৈ দিছো যিমান ষ্টুডেন্টে এই আজি ভিডিওটো চাই আছে গুটেকেটাৰ কাৰণে বা সকলোৰে কাৰণে আজি মই অংকটো থৈ দিলো এই অংকটো এবাৰ কৰি চাওক কেৱল যে শিক্ষকে বা কোনোবা এজনে কৰি দিব লাগিব খেয়া নহয় হল নিজেও অংক হল যে নিজেও ট্ৰাই কৰিব লাগিব হল নিজে ট্ৰাই কৰিব লাগিব এটো বাধ্যতামূলক কম্পালসৰি হল নিজে ট্ৰাই কৰাৰ পিছতহে অংকটো নিজৰ মাইন্ডত ভালকৈ ঘুমাব নহলে কিবা এটা কোনোবাই কৰিছে সেইটো চাই থাকিলে এই জৰৰ নিচিনা জড় যেনেকুৱা জড় বিলাক কি হয় লৰচৰ কৰিব নোৱাৰে ঠিক তেনেকুৱা হৈ থাকিলেতো একো কাম নাই মানে প্ৰথমতে এবাৰ আইডিয়া এটা ল'ব লাগিব আৰু আইডিয়া লোৱাৰ পিছত অংকবিলাক 5-6 বাৰ নিজে কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব সো আশা কৰো ভিডিওটো বুজি পাইছে ভিডিওটো বুজি পালে ভিডিওটো মানে কি মানে অংকটো যদি বুজি পাইছে আমাৰ ভিডিওটোক এটা লাইক কৰি দিব লাইক কৰিলে কি হয় আৰু এটা ভিডিও বনাবলৈ মানে অলপ ভাল লাগে সো thank you for today and bye bye